রামায়ণত রাবণে অপহরণ করা মহিলাগৰাকী আচলতে রাবণৰ কন্যা আছিল। মায়া সীতাৰ ধাৰণা কেনেকৈ জন্ম হল, রাবণে সীতাক স্পর্শ নকৰাৰ আঁৰত কি অভিশাপ আছিল, রাবণৰ দ্বাৰা অপ্সৰা ৰম্ভাক ধৰ্ষণ কৰাৰ ফলত নলকুবেৰে কি অভিশাপ দিয়ে, হনুমানৰ বাবে কিয় যমৰাজ অযোধ্যাত প্রবেশ কৰিব পৰা নাছিল, ভৱিষ্যতে ভগবান বিষ্ণুৰ দশম অৱতাৰ কল্কি কেনে পৰিস্থিতিত পৃথিৱীলৈ আহিব, নাৰীক লুটপাত কৰা, অত্যাচাৰ কৰা আৰু যিকোনো অচিনাকি মহিলাৰ ওপৰত কুচক্ষু ৰখাটো তেওঁৰ অভ্যাস আছিল, তাতে হনুমানে বহু আঙুঠিৰ পাহাৰ পালে। ইয়াত কোৱা হৈছে যে কেনেকৈ শ্ৰীৰামে হয়তো আগতীয়াকৈ ৰাৱণৰ এই পদক্ষেপৰ বিষয়ে জানিছিল। ৰামায়ণৰ কাহিনী কোনে নাজানে, ৰাৱণ নামৰ এটা অসুৰে সীতাক অপহৰণ কৰে, তেওঁলোকক বচাবলৈ আৰু ধৰ্ম ৰক্ষা কৰিবলৈ শ্ৰীৰামে বান্দৰ সৈন্যৰে লংকাক আক্ৰমণ কৰে আৰু এক তীব্ৰ যুদ্ধ সংঘটিত হয় য'ত ৰাৱণৰ মৃত্যু হয় আৰু শেষত মাতৃ সীতাৰ সৈতে শ্ৰীৰাম অযোধ্যালৈ উভতি আহে। কিন্তু যদি আমি আপোনাক কওঁ যে সীতাক অপহৰণ কৰা হোৱা নাছিল আৰু আচলতে তেওঁ ৰাৱণৰ ছোৱালী আছিল, তেন্তে আপোনাৰ কেনে অনুভৱ হ'ব? আমাৰ ঘৰত কোৱা বা আমি জনা রাম কাহিনী মিছা নেকি? আজি আমি রামায়ণৰ কিছুমান আমোদজনক আৰু চাঞ্চল্যকৰ তথ্যৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো যিবোৰ আপুনি হয়তো নাজানে। রাবণ আছিল রামায়ণৰ এক ভয়ানক দানব যি অতি জ্ঞানী, শক্তিশালী আৰু অত্যন্ত অহংকাৰী আছিল। এই অহংকাৰ, ক্ৰোধ আৰু লোভৰ বাবেই তেওঁ এবাৰ ঋষিৰ বেগ ধৰি প্ৰতাৰণা কৰি সীতাক অপহৰণ কৰিছিল। কিন্তু যদি আমি আপোনালোকক কওঁ যে রাবণে অপহৰণ কৰা ব্যক্তিগৰাকী মাতৃ সীতা নাছিল, তেন্তে রামচৰিত মানসৰ অৰণ্যকৰ ভিন্ন সংস্কৰণতো পঢ়ি আমি বেলেগ কথা বুজি পাওঁ। ইয়াত কোৱা হৈছে যে কেনেকৈ শ্ৰীৰামে হয়তো ৰাৱণৰ এই পদক্ষেপৰ বিষয়ে আগতীয়াকৈ জানিছিল আৰু ইতিমধ্যে মাতৃ সীতাক অগ্নিদেৱৰ সুৰক্ষাত পঠিয়াইছিল। সীতা আঁতৰি গৈ সীতাৰ ছাঁটো এৰি থৈ গ'ল, যাক মায়া সীতা বুলি কোৱা হৈছিল। তাৰ অৰ্থ হ'ল ৰাৱণে বন্দী কৰি লংকালৈ লৈ যোৱাগৰাকী সীতা নহয়, তেওঁৰ ছায়া সীতা। রাবণের লগত যুদ্ধ করার আসল কারণ আছিল রাবণের অত্যাচারের পৃথিবীখনক মুক্ত করা। রাম মানুষের লঙ্কা কাণ্ডতো কোৱা হৈছে যে যুদ্ধৰ পিছত করা অগ্নি পরীক্ষা আছিল প্রকৃত মাতৃ সীতাক ঘুরাই অনার এক প্রয়াস। এই পরবর্তী কাহিনীয়ে আপনার আরো অধিক চিন্তা করবলে বাধ্য করাব। মাতৃ সীতাক স্পর্শ করব নোৱাৰাৰ কারণ রাবণের ভাল কামৰ বাবে নহয়, এটা অভিশাপৰ বাবেহে। বহু সময়ত ৰাৱণক অতি উচ্চ নীতি থকা বুলি দেখুওৱা হৈছে, যাৰ বাবে তেওঁ সীতাক অপহৰণ কৰিছিল কিন্তু কেতিয়াও স্পৰ্শ কৰা নাছিল। কিন্তু ৰাৱণে সীতাক স্পৰ্শ নকৰাৰ আঁৰত আন কিবা কাৰণ আছিল। সীতাক অপহৰণ কৰাৰ আগতে ৰাৱণে নিজৰ কু অভিপ্ৰায়েৰে সকলোতে বিধ্বংসী সৃষ্টি কৰিছিল। যিকোনো অচিনাকি নাৰীক লুটপাত কৰা, নাৰীক অত্যাচাৰ কৰা আৰু দুষ্ট দৃষ্টি নিক্ষেপ কৰাটো তেওঁৰ অভ্যাস আছিল। ৰামায়ণৰ উত্তৰকাণ্ডৰ 26 নং অধ্যায় অনুসৰি ৰাৱণে যেতিয়া ত্ৰিভুৱন জয় কৰিবলৈ ওলাইছিল তেতিয়া স্বৰ্গত কিছুদিন তেওঁ ৰম্ভা নামৰ অপ্সৰাৰ প্ৰেমত পৰিছিল আৰু তেওঁ তাইক ধৰ্ষণ কৰিছিল। ৰাৱণৰ ভায়েক কুবেৰৰ পুত্ৰ নলকুবেৰৰ লগত ৰম্ভা বিয়া হ'বলৈ ওলাইছিল আৰু এই সম্পৰ্কৰ জৰিয়তে ৰম্ভা তেওঁৰ বোৱাৰী হ'বলৈ ওলাইছিল। ৰাৱণে তেওঁৰ হ'বলগীয়া পত্নীৰ লগত কি কৰিলে সেই কথা গম পাই নলকুবেৰৰ খং উঠিল আৰু ৰাৱণক গালি পাৰিলে যে যদি তেওঁ কেতিয়াবা কোনো নাৰীৰ ইচ্ছাৰ বিৰুদ্ধে কোনো নাৰীৰ শৰীৰ স্পৰ্শ কৰে তেন্তে ৰাৱণৰ মূৰটো বিস্ফোৰণ হ'ব আৰু ই বহু টুকুৰাত ছিন্ন ভিন্ন হৈ পৰিব। কিন্তু ৰাৱণৰ লোভ ইমানেই বাঢ়ি গ'ল যিকোনো মূল্যৰ বিনিময়ত তেওঁ মাতৃ সীতাক ল'ব বিচাৰিছিল। ৰামচৰিত মানসৰ সুন্দৰ কাণ্ডৰ মতে নিজৰ জীৱন ৰক্ষাৰ স্বাৰ্থত ৰাৱণে সীতাক প্ৰায় এবছৰ ধৰি বহুবাৰ পতি অন্যায় তেওঁ গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু প্ৰতিবাৰেই সীতাই ৰাৱণক স্পষ্টকৈ নাকচ কৰিছিল আৰু প্ৰতিবাৰেই কৈছিল যে তেওঁ কেতিয়াও মাতৃ সীতাক স্পৰ্শ কৰিব নোৱাৰে। মাতৃ সীতা আছিল পৃথিৱীৰ পৰা জন্ম হোৱা ৰজা জনকৰ কন্যা। এই কথা সদায় ৰামায়ণৰ কাহিনী বৰ্ণনা কৰি থাকোঁতে কোৱা হয়। বাল্মীকি ৰামায়ণৰ মতে মাতৃ সীতাক ৰজা জনকে পথাৰত পাইছিল আৰু সেইবাবেই তেওঁক ভূমিদেৱীৰ কন্যা বুলিও কোৱা হয়। কিন্তু ৰামায়ণৰ এটা সংস্কৰণো আছে য'ত সীতাক ৰজা জনক বা ভূমিদেৱীৰ কন্যা নাছিল, বৰঞ্চ ৰাৱণৰ কন্যা আছিল। জৈন ৰামায়ণৰ মতে মাতৃ সীতা আছিল ৰাৱণ আৰু তেওঁৰ পত্নী বিধাধৰা মায়াৰ প্ৰথম কন্যা। কিন্তু জ্যোতিষীসকলে ভৱিষ্যৎবাণী কৰিছিল যে ৰাৱণৰ প্ৰথম সন্তানটোৱেই তেওঁৰ আৰু তেওঁৰ সমগ্ৰ অসুৰ পৰিয়ালৰ ধ্বংসৰ কাৰণ হ'ব। সেইবাবেই জন্ম হোৱাৰ লগে লগে তেওঁক পৰিত্যাগ কৰি দূৰৈ ক'ৰবাত এৰি দিবলৈ নিৰ্দেশ দিয়া হ'ল। তেতিয়া ৰজা জনক পৰিত্যক্ত সন্তানৰ ৰূপত মাতৃ সীতাক বিচাৰি পালে। সংকট মোচন, পৱন পুত্ৰ, বজৰংবলী,
হনুমান কেৱল যাৰ নাম লৈ সকলো অন্ধকাৰ শক্তি পলাই যায়, সেয়া দুষ্ট আত্মা হওক, ভূত হওক বা অসুৰ হওক। হনুমানৰ আত্মা ঐশ্বৰিক শক্তি আছে যাৰ সহায়ত তেওঁ যিকোনো সময়তে নিজৰ শৰীৰটো ডাঙৰ বা সৰু কৰিব পাৰে, বতাহৰ লগত উৰি যিকোনো দূৰলৈ যাব পাৰে আৰু নিজৰ শক্তিৰে যিকোনো ব্যক্তিক ধ্বংস কৰিব পাৰে, আৰু সেইবাবেই বহু তান্ত্ৰিকে তেওঁ পূজা কৰে। আমি হনুমানক কেতিয়াও বিয়া কৰাব নোৱাৰা অবিবাহিক হিচাপে জানো, কিন্তু কিছুমান কাহিনী অনুসৰি এইটো নহয়। তেলেংগানাৰ খাম্মাম জিলাৰ এটা মন্দিৰত পত্নী সুৱৰ্চনাৰ সৈতে ভগৱান হনুমানক পূজা কৰা হয়। পৰাশৰ সংবাদৰ মতে এবাৰ হনুমানে তেওঁৰ পৰা 9টা উচ্চ জ্ঞান শিকিবলৈ সূৰ্য ঈশ্বৰক বিয়া কৰাব লাগিছিল। এই সমস্যা সমাধানৰ বাবে হনুমানজীয়ে সূৰ্য ঈশ্বৰৰ অনুৰোধত কন্যা সুৱৰ্চনাক বিয়া কৰাইছিল, আৰু বিয়াৰ পিছতহে হনুমানে এই জ্ঞান আহৰণ কৰিবলৈ সক্ষম হৈছিল। বাল্মীকি ৰামায়ণতো কোৱা হৈছে যে যেতিয়া হনুমানে মাতৃ সীতাৰ খবৰ ল'বলৈ লংকাত উপস্থিত হৈছিল, তেতিয়া ৰাৱণৰ নিৰ্দেশত তেওঁৰ নেগুৰত জুই লগাইছিল। হনুমানে এই জুইৰে সমগ্ৰ লংকা দাহ কৰিলে আৰু তাৰপিছত নেগুৰৰ জুই নুমাবলৈ সাগৰত নামি আহিল। তাৰপিছত তেওঁৰ ঘামৰ এটোপাল এটা কুমিৰে উলিয়াই আনিলে, যিয়ে পিছত এটা পুত্ৰ সন্তান জন্ম দিলে। মাঘধ্বজ এই পুত্ৰক পাছলৈ ৰাৱণে পাতালৰ ৰক্ষক বনাইছিল। এই সকলোবোৰৰ বিষয়ে হনুমান অজ্ঞাত আছিল, যদিও এটা সময় আহিল যেতিয়া তেওঁ প্ৰথমবাৰৰ বাবে পুত্ৰৰ সন্মুখীন হ'ল, যি জন্ম হৈ মৰিব লাগিব। আৰু শ্ৰীৰামৰ জীৱনতো এনেকুৱা এটা দিন আহিল। ভগৱান ৰামে জানিছিল যে এতিয়া তেওঁৰ মৃত্যুৰ সময় আহি পৰিছে আৰু তেওঁ যমৰজাৰ লগত যাব লাগিব, কিন্তু যমৰাজে অযোধ্যাত প্ৰৱেশ কৰিবলৈ ভয় কৰিছিল। তেওঁলোকে জানিছিল যে হনুমানে সকলো সময়তে ভগৱান ৰামৰ ৰাজপ্ৰসাদৰ দুৱাৰ মুখত সজাগতা ৰাখে আৰু তেওঁ যমৰাজক শ্ৰীৰামৰ ওচৰলৈ পাবলৈ নিদিয়ে। গতিকে যমৰাজে অযোধ্যাত প্ৰৱেশ কৰিব লগা হ'লে হনুমান অন্যমনস্ক হ'ব লাগিব। তেতিয়া শ্ৰীৰামে এটা ধাৰণা ভাবিলে। মজিয়াৰ ফাট এটাৰ মাজেৰে তেওঁৰ আঙুঠিটো পাতাললৈ দলিয়াই দি হনুমানক আনিবলৈ ক'লে। এই অভিযান সম্পূৰ্ণ কৰিবলৈ হনুমানে পোক পৰুৱাৰ দৰে নিজৰ শৰীৰটো কমাই সেই ফাটটোত প্ৰৱেশ কৰিলে। পৰাশৰ সবিতাৰ 35 আৰু 45 অধ্যায় অনুসৰি হনুমানে তাত বহু আঙুঠিৰ পৰ্বত পাইছিল। এই সকলোবোৰ আঙুঠি শ্ৰীৰামৰ আছিল। হনুমানে বুজিলে যে তেওঁ যমলোকত প্ৰৱেশ কৰি আঙুঠিৰ পৰ্বত বিচাৰি পোৱাটো কোনো কাকতলীয়া কথা নহয়। ইয়াৰ পৰা দেখা যায় যে শ্ৰীৰামৰ আঙুঠি ইতিমধ্যেই তাত পৰিছে আৰু ভৱিষ্যতেও পৰি থাকিব। গতিকে শ্ৰীৰাম এই পৃথিৱীত বাৰে বাৰে জন্ম হ'ব আৰু তেওঁও বাৰে বাৰে মৃত্যুবৰণ কৰিব। কোৱা হৈছে তেতিয়াই অধৰ্ম শিখৰত থাকে, তেতিয়াই ভগৱান বিষ্ণুৱে ধৰ্ম ৰক্ষাৰ বাবে অৱতাৰ লয়। এতিয়ালৈকে ভগৱান বিষ্ণুৰ 9টা অৱতাৰ এই পৃথিৱীলৈ আহিছে আৰু এতিয়া তেওঁ 10ম অৱতাৰত পৃথিৱীলৈ আহিব, কল্কি অৱতাৰ। শ্ৰীৰামে বহু বছৰ ত্ৰেতা যুগত ৰাজত্ব কৰিছিল আৰু যেতিয়া তেওঁৰ শৰীৰ এৰি যোৱাৰ সময় আহিল, তেতিয়া তেওঁ হনুমানক কলিযুগৰ শেষলৈকে ধৰ্ম ৰক্ষা কৰি থাকিবলৈ ক'লে। যেতিয়া সমগ্ৰ বিশ্বতে অপৰাধ, মৃত্যু আৰু ৰোগ বিয়পি আছে, তেতিয়া ভগৱান বিষ্ণুৱে বগা ঘোঁৰাত বহি কল্কি অৱতাৰত আহিব আৰু কলি নামৰ অসুৰটোক ধ্বংস কৰি নিজৰ দশাৱতাৰ সম্পূৰ্ণ কৰিব। বেদৰ মতে হনুমান এতিয়াও জীয়াই আছে আৰু কলিযুগৰ অন্তলৈ অপেক্ষা কৰি আছে। গতিকে এইবোৰ আছিল ৰামায়ণৰ লগত জড়িত কিছুমান কাহিনী, যিবোৰৰ বিষয়ে হয়তো বহুতে নাজানে। গতিকে যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত জয় শ্ৰীৰাম লিখিবলৈ নাপাহৰিব।